বহাগ আহিল কচুৱা কুমিল কপৌ ফুলিল গছৰ ডালৰ পুলিৰ মাত আকৌ গছে মেলিলে নতুন পাত চতৰ শেষত নতুন বছৰ বিহুৱান ললোৱা তৰিকা। হাই ফ্ৰেণ্ডছ, মই উমাং আপোনালোক সকলোলৈ অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ ওলগ জনালোঁ। বিহু অসমৰ প্ৰাণ। এই বিহুৰ বতৰত ঢোল পেঁপা মাতৰ লগতে নাচনীৰ যৌৱন চঞ্চলা নাচে অসমখন ৰজন জনাই আছে। এই বিহুৰ পৰিৱেশত মোৰো খুব বিহু গাব মন গৈছে, গতিকে মাৰ লগত এটি বিহু গান গাব চেষ্টা কৰিম। হাই ফ্ৰেণ্ডছ, মই আছোঁ জোন। আপোনালোক সকলোলৈ নৱবৰ্ষ আৰু ৰঙালী বিহুৰ ওলগ জনালোঁ। বিহু আমাৰ অসমীয়াৰ প্ৰাণ, কিন্তু যোৱাবেলিও আমি ভালদৰে বিহু পালন কৰিব নোৱাৰিলোঁ কৰোণাৰ কাৰণে। এইবাৰো পালন কৰিছোঁ যদিও খুব সতৰ্ক হৈ থাকিবলগীয়া হৈছে। আৰু লগতে আপোনালোকেও আনন্দৰে বিহু পালন কৰক, লগতে সতৰ্ক হৈ থাকক। আৰু আমি আচলতে এইবাৰ ষ্টেজ ফাংচনবোৰ এটেণ্ড কৰিব পৰা নাই, যিহেতু মোৰ ল'ৰা এইবাৰ ক্লাছ 9ত উঠিল, গতিকে আমি ঘৰতে আছোঁ। আৰু ভাবিছোঁ মনটো ভাল লাগক বুলি এফাকি বিহু গীত গাওঁ মোৰ ল'ৰা আৰু মই। আপোনালোকে চাওক কেনেকুৱা হয় কমেণ্ট কৰি। ৰামচন্দ্ৰ নহওঁ যে মই বনত দিবলে, সীতাক বনত দিবলে, অৰ্জুনো নহওঁ যে মই ফগাই ল'বলে, দ্ৰুপদীক ফগাই ল'বলে, দুষ্মন্ত নহওঁ যে মই আঙঠি পিন্ধাই, জানৈ আঙঠি পিন্ধাই, আঙঠি পিন্ধাই তোমাক পাহৰিবলে, জানৈ পাহৰিবলে, সীতা দেৱী নহওঁ যে মই লুকাই যাবলে, জানৈ লুকাই যাবলে, শকুন্তলা নহওঁ যে মই বিচাৰি যাবলে, দুষ্মন্তক বিচাৰি যাবলে, দ্ৰৌপদী নহওঁ যে মই পঞ্চ পাণ্ডৱৰ, জানৈ পঞ্চ পাণ্ডৱৰ, বৰমাল্য পিন্ধাই সতীৰ ভাও দিবলে, জানৈ ভাও দিবলে, ভীষ্মও নহওঁ যে মই নাপাতিবলে, বিয়াখন নাপাতিবলে, অনিৰুদ্ধও নহওঁ যে মই পলুৱাই নিবলে, উশাক পলুৱাই নিবলে, শ্ৰীকৃষ্ণও যে মই নহ'লো জানা, সঁচাকৈ নহ'লো জানা, 16 গোপীকে জানৈ নচুৱাবলে, জানৈ নচুৱাবলে, উষাও নহওঁ যে মই পলাই যাবলে, জানৈ পলাই যাবলে, মীৰাবায়ো নহওঁ যে মই ভজন গাবলে, জীৱনটোত ভজন গাবলে, ৰাধা ৰুক্মিণীও যে নহ'লো জানৈ, জানৈ নহ'লো জানৈ, তুমি বাঁহী বজাই দিলে নাচি দিবলে, জানৈ নাচি দিবলে, ৰামচন্দ্ৰ নহওঁ যে মই বনত দিবলে, সীতাক বনত দিবলে, অৰ্জুনো নহওঁ যে মই ফগাই ল'বলে, দ্ৰুপদীক ফগাই ল'বলে, দুষ্মন্ত নহওঁ যে মই আঙঠি পিন্ধাই, জানৈ আঙঠি পিন্ধাই, আঙঠি পিন্ধাই তোমাক পাহৰিবলে, জানৈ পাহৰিবলে, জানৈ পাহৰিবলে। তো ফ্ৰেণ্ডছ, ভিডিঅ'টো কেনেকুৱা পালে? ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। পুনৰ ৰঙালী বিহুৰ ওলগ জনাই আজিলৈ বাই বাই।